কাবেরি তই মোক এবৰ কিয় কৈছ কাৰণ তোৰ প্ৰকৃত পৰিচয়টো মই গম পালো তই নিজকে হুদ তই কাক কেতিয়া বিশ্বাসঘাতকতা কৰিছ আজি গুনগুন আৰু বলাখৰ মাজত সেই অবৈধ সম্পৰ্কটোত কোন বিলাক মানুহে খাৰ পানী জুগাইছিল আমি সেই বিলাক মানুহক বিচাৰি লব লাগিব আৰু তোৰ প্ৰধান উদ্দেশ্য কিন্তু মৃত্তিক ভিন্ন ঘৰখন নহয় তোৰ প্ৰধান লক্ষ্য হৈছে পলাখ কাৰণ পলাখক যদি আমি লগ পাওঁ বহুত প্ৰশ্নৰ উত্তৰ একেলগে পাম আৰু পলাখক তই গুৱাহাটীত লগ পাবি গতিকে তই এতিয়া গুৱাহাটীলৈ যাব লাগিব তুমি যদি সুখত থাকা শান্তিত থাকা তাতকৈ আৰু মোক একো নালাগে তোমাৰ মনত আছেনে এদিন এই কোম্পানীটোতে চাকৰি কৰি পেলাই মই মোৰ সংসাৰ আগবঢ়াইছিলোঁ এনেকৈ চাকৰিটো এৰি দিবলৈ মোৰ মনে নকয় মাৰৰ লগত সকলো কথাই আলোচনা কৰিলোঁ একো ফল নধৰিল মইতো ভালকৈ জানিছিলোঁ দেউতা মাৰ লগত কথা পাতি একো লাভ নহয় এটা কাম কৰ কি কাম তই ৰঞ্জনক লৈ গুৱাহাটীত থাকিলে কেনে হয় গুৱাহাটীত এতিয়া তাইৰ এটাই উদ্দেশ্য তাই জীৱনটো ধ্বংস কৰিব খোজা সেই মানুহখিনিক তাই লগ পোৱা কোন মানুহনো কোন মানুহ মই নাজানো খুৰি দিওঁ কিন্তু সেইবিলাক মানুহে আনৰ জীৱন ধ্বংস কৰি গুৱাহাটীত এটা বিলাসী জীৱন পাৰ কৰিছে সেই মানুহখিনিক তাই লগ পাবই লাগিব হেৰি এইবোৰনো তাই কি সিদ্ধান্ত লৈছে হয়নে সিদ্ধাৰ্থ আপোনালোকে এতিয়া চিন্তা কৰিবলৈ এৰক খুৰা তেনেকুৱা একো নহয় তাইতো এতিয়া অকলশৰীয়া নহয় ভিন্দটো আছেই আৰু মোৰ মতে এনেকুৱা লাগিছে তাই গুৱাহাটীত অকলে নাথাকে মৃত্তিক ভিন্দও তাইৰ লগত থাকিব আৰু মইতো থাকিমেই গতিকে কিহৰ চিন্তা কোৰ মানুহ কি কথা কাক লগ ধৰিব তাই অকলশৰীয়া ছোৱালীজনী এইবোৰনো কি তই কথাবোৰ অলপ ভালকৈ বুজাই কৈছোঁ তাই মোক যি কৈছে মই সেইখিনি কথাই কৈছোঁ খুৰা অৱশ্যে তাই লোৱা সকলো সিদ্ধান্তত মই একমত তাই জীৱনটোত বহুত কষ্ট পালে খুৰা সেই কষ্ট আৰু চকু পানীৰ মূল্য এতিয়া তাই পাবই লাগিব ৰঞ্জন মোৰ তোমাৰ লগত এটা বিশেষ কথা আছিল মানে দেউতাৰ লগত মই কথাবোৰ পাতিলোঁ এতিয়া মই তাকেই ভাবিছোঁ তোমাৰ আগত কেনেকৈ কওঁ তুমি একো বেয়া নোপোৱাতো বেয়া কিয় পাম নাপাওঁ কওকচোন কেনেকুৱা কথা তুমি আকৌ বা কেনেকৈ লোৱা কথাবোৰ আৰে নাপাওঁ বেয়া কওক আকৌ কি কথা ৰঞ্জন মই দেউতাৰ লগত কথাবোৰ আলোচনা কৰিলোঁ আৰু দেউতাই মাৰ লগতো সকলোবোৰ কথা পাতিলে কিন্তু কথাবোৰ আমি ভবাৰ দৰে নহ'ল আৰু দেউতাই এটা সিদ্ধান্ত লৈছে তাকে মই তোমাৰ লগত আলোচনা কৰিবলৈ আহিলোঁ আৰু দেউতাই দিয়া সিদ্ধান্তটোৰ কথা ময়ো ভাবিলোঁ এতিয়া তুমিও ভাবা আৰু এইটো ফাইনেল ডিচিশ্যন নহয় এক আলোচনাহে হ'ব ইমানখিনি ক'ব নালাগে দেউতাই কি কৈছে সেইটো কওক ৰঞ্জন দেউতাৰ মতে তুমি গুৱাহাটীলৈ গৈ গুৱাহাটীৰ অফিচৰ কামৰ দায়িত্ব ল'ব লাগে যিহেতু কামত ব্যস্ত থাকিলে তোমাৰো চিন্তাবোৰ কমিব আৰু মোকো গুৱাহাটীলৈ যাবলৈ কৈছে ইফালে গুৱাহাটীৰ অফিচৰ কামৰ দায়িত্বত থকা ল'ৰাজন যে মানে মই পল্লৱৰ কথা কৈছোঁ সি বোলে কামবোৰ ভালকৈ চম্ভালিব পৰা নাই গতিকে দেউতাৰ মতে তুমি গুৱাহাটীলৈ গৈ সকলোবোৰ কামৰ দায়িত্ব ল'ব লাগে বিজনেছৰ এই ক্ৰাইচিছৰ সময়ত আমি তিনিওজন একেলগ হৈ কাম কৰিব লাগিব কোৱা ৰঞ্জন তুমি কি ভাবা আৰু দেউতাই বেয়া ভাবি কথাবোৰ কোৱা নাই বুজিছোঁ দেউতাক ক'ব যে দেউতাই এইখিনি সময়ত উচিত সিদ্ধান্ত লৈছে ৰঞ্জন ময়ো তাকেই ভাবিছোঁ এইখিনি সময়ত গুৱাহাটী যোৱাটো বৰ প্ৰয়োজন কিন্তু আপুনি যাব নালাগে আপুনি মা দেউতাৰ লগত থাকিব অফিচৰ সকলো কাম মই চম্ভালিব পাৰিম কথাটো ময়ো ভাবিছোঁ আৰু মাজে সময়তো মই গুৱাহাটীলৈ গৈয়ে থাকিম এইটো সময়ত ঘৰ এৰি মই তোমাৰ লগত গুচি যোৱাটো ভাল কথা নহয় আৰু এটা কথা পল্লৱে তোমাক থকা ঠাইৰ পৰা সকলো বিচৰাত সহায় কৰিব মইতো আছোৱেই হ'ব আপুনি মোৰ কাৰণে ইমান চিন্তা কৰিব নালাগে মই পাৰিম আৰু এতিয়াতো মই গুৱাহাটী যাবই লাগিব কাৰণ গুৱাহাটী গ'লেহে মই ভাবি থোৱা কামবোৰ সম্ভৱ হ'ব ৰঞ্জন তুমি কিবা বিশেষ কামৰ কথা ভাবি থৈছা নেকি বিশেষেই এজন মানুহক বিচাৰি উলিয়াব লাগিব কোন পলাশ অঁ
মাহত শুলে নেকি? শুইছেগৈ, সকলো টোপনি গ'ল। ডাইনিঙতে ভাত ডাকি থোৱা আছে, খাই লওক গৈ। মই ৰঞ্জনৰ ৰুমতে ভাত খাই আহিলোঁ। বৌ ভালে আছেনে? ভাল, ভালে আছে। এতিয়া ৰুমত অকলে থাকিব পৰা হৈছেনে? পাৰিছে দে। তই এটা কাম কৰিবি, সময় সুবিধা উলিয়াই বৌলৈ ফোন এটা কৰিবি, কাৰণ বৌয়ে ফোন কৰিলে মাহঁতে গম পাব পাৰে ন। হ'ব, ঠিক আছে, ঠিক আছে, মই ফোন এটা কৰিম বাৰু। আপুনি হওক গৈ যাওক, মই দুৱাৰ মাৰিম। উৰহীৰ ওৰ ওলাইছে, তাৰ মানে এইবোৰ কথা মইনাও জানে। বাহ, ইমান নাটক কাবেৰী তই। বাইদেউ চব তই সকলো জানিও মনে মনে আছ, ইয়াৰ বিচাৰ মায়ে কৰিব। কাবেৰী শুনচোন। দাদা, এতিয়া বাইদেউৰ কথাবোৰ গম পালে কি হ'ব কওকচোন। হ'ব দে, তই চিন্তা কৰিব নালাগে, মই চব ঠিক কৰিম, যা তই সুখী। মা, কি হ'ল কাবেৰী? মা, কথা এটা গম পাই তোমাক ক'বলৈ আহিছোঁ। কি? ঘৰখনত বহুত মানুহক তুমি এতিয়াও চিনি পোৱা নাই। কি কথা কৈছ এইবোৰ? এই মাত্ৰ দাদা ৰঞ্জুন বৌৰ ওচৰৰ পৰা আহিছে, মইনাই দুৱাৰ খুলি দিছে আৰু বৌৰ কথা দাদা আৰু মইনাই পাতি আছে। কথাবোৰ শুনি গম পাইছোঁ যে মইনাই ৰঞ্জুন বৌৰ লগত ফোনত যোগাযোগ ৰাখিছে। গতিকে বৌ ক'ত আছিল, কি কথা, এইবোৰ মইনাই আগতে গম পাইছিল। ৰাম, এই ৰাতিখন ৰ'বচোন আপুনি, তাৰপিছত কচোন। দেখিছা ঘৰখনত কি হৈ আছে? কথাবোৰ মইনাই আগতীয়াকৈ গম পোৱাটো হয়, তাইক মই কৈছিলোঁ আৰু এইটো কৈছিলোঁ যে তাই যাতে কথাবোৰ কাৰো আগত প্ৰকাশ নকৰে। তাই মাথো মোৰ বিশ্বাসহে ৰাখিছে। কিবা যদি গালি পাৰিবলগীয়া আছে তোমালোকে মোক পাৰা, তাইক একো কৈ লাভ নাই। আৰু কাবেৰী মা, তোমালোকক মই এটা কথা স্পষ্টকৈ কৈ দিওঁ, ৰঞ্জনৰ কথাটো মই আগতীয়াকৈ জানিছিলোঁ, গতিকে মিছামিছি ৰাতিখন হুলস্থুল কৰি লাভ নাই। হেৰি শুনিছে, পুতেকক বৰ বিশ্বাস কৰে নহয়? অঁ বিশ্বাস কৰোঁ, সেইটো কোনো চুৰি ডকাইতি কৰা নাই। স্বামী হিচাপে পত্নীৰ প্ৰতি যি দায়িত্ব আৰু সেই দায়িত্বখিনি পালন কৰিবলৈ যাওঁতে সি যি যি কৰিব লাগে সেইখিনি সি কৰিছে। এতিয়া টোপনি ক্ষতি নকৰি শুই থাকা। এতিয়া ইয়াৰ পৰা যা, দেউতাৰে গম পাব লাগিলে বহুত ডাঙৰ কথা। তেওঁ গম পোৱাৰ আগতে তই ইয়াৰ পৰা যা। যাম মই, কিন্তু মই তোমালোকক এবাৰ চাবলৈ আহিছোঁ। দেউতাক মই এবাৰ চাই যাব বিচাৰোঁ, এবাৰ দেউতাক লগ পোৱাৰ মোৰ বহুত ইচ্ছা আছে। মই ক'ব বিচাৰোঁ যে মই কিহৰ কাৰণে এনেকুৱা কৰিবলগীয়া হ'ল। তোমাক চাবলৈ আহিছোঁ, মোৰ তোমালৈ বৰকৈ মনত পৰি থাকে মা, তুমি মোক ভিতৰলৈ নামাতা। দেউতা ক'ত আছে মা? ভিতৰতে আছে। মই জানো মই তোমালোকক বহুত দুখ দিছোঁ, মই ক্ষমা খুজিবলৈ আহিছোঁ, মোক ক্ষমা কৰি দিবানে মা? তই কিয় এনেকৈ গুচি আহিলি? দেউতাৰে গম পাব লাগিলে এতিয়া সহজভাৱে ল'ব পাৰিবনে তোক? বহুত কষ্টত আছে মানুহজন, আৰু এইবোৰ সকলো তোৰ বাবেই হৈছে। তই এতিয়া ইয়াৰ পৰা যা, দেউতাৰে গম পাব লাগিলে বহুত ডাঙৰ কথা। তেওঁ গম পোৱাৰ আগতে যাম মই, কিন্তু
মই তোমালোকক এবাৰ চাবলৈ আহিছোঁ। দেউতাক মই এবাৰ চাই যাব বিচাৰোঁ। এবাৰ দেউতাক লগ পোৱাৰ মোৰ বহুত ইচ্ছা আছে। মই ক'ব বিচাৰোঁ যে মই কিহৰ কাৰণে এনেকুৱা কৰিবলগীয়া হ'ল। ঠিক আছে, তেতিয়াহ'লে ইয়াতে বহতই মই দেউতাৰ লগত কথা পাতোঁ। হেৰি শুনকচোন, ডাঙৰ কথা এটা হ'ল। কি কথা? আপুনি কিন্তু গালি নাপাৰিব। আগতে কথাটো কোৱাচোন। ঘৰলৈ কোন আহিছে জানেনে? কোন আহিছে? কোন কোন? গুণ? কি ক'লে? গুণগুণ আহিছে? অঁ আহিছে। আপুনি কিন্তু গালি শপনি পাৰি পৰিৱেশটো বেয়া নকৰিব দেই। তাই অহাটো হয়তো ইয়াৰ কোনেও গম পোৱা নাই। আৰু এতিয়া উভতি আহিছে যেতিয়া, আচল কথাবোৰনো কি আছিল এতিয়া গম পোৱা যাব। তাইতো আমাৰেই সন্তান। ভুলেই কৰক বা শুদ্ধই কৰক, তাইকতো আমি ঢলিয়াই পেলাব নোৱাৰোঁ। মনৰ দুখতে তাইক পাহৰি যাম বুলি ভাবিলেও সঁচা অৰ্থত জানো আমি তেনেকুৱা কৰিব পাৰিম? হ'লেও তাই একো নহয়, আহকচোন তাইৰ লগত কথা পাতোঁ। দুষাৰ কিমান দিনৰ মূৰত ছোৱালীজনীক মিছ কৰে দেখিছোঁ। তুমিয়েই যোৱা, মই নাযাওঁ। তুমিয়েই কথা পাতাগৈ। তাই মোক বহুত দুখ দিছে, তাইৰ মুখ মই চাব নোৱাৰোঁ। এইবোৰ হোৱা কথা হৈ গ'ল আৰু, এতিয়া বৰ্তমানৰ কথাটো ভাবকচোন। আমিতো তাইক ক্ষমা কৰিব লাগিব। আৰু কিজানি কিজানি কিবা বিপদত পৰিহে তাই ইয়ালৈ আহিছে। নহয় আহকচোন। গুণগুণ! অঁ জেঠাই, তই আহিছ? অঁ মই আহিছোঁ। ইমান দিনে তোমালোকৰ পৰা আঁতৰি আঁতৰি থাকিলোঁ, এতিয়া আৰু আঁতৰি থাকিব নোৱাৰোঁ জেঠাই। তই এনেকুৱা কাম কিয় কৰিলি মাজনী? জাননে দেউতাহে কিমান কষ্ট পাইছে, আৰু ৰুণজুনে তোৰ কাৰণে কিমান কষ্ট ভোগ কৰিব লগা হৈছে জান? জানো, তোমালোকৰ পৰা আঁতৰি থাকিলেও মই সকলো খবৰ লৈ আছিলোঁ। মই ভুল কৰিলোঁ জেঠাই, মোক ক্ষমা কৰি দিয়া, ক্ষমা কৰি দিয়া। হ'ব মাজনী, নেকান্দিবি, হ'ব। চাওঁ প্ৰভাত, দেখিছ গুণগুণ আহিছে? দেউতা, মোক ক্ষমা কৰি দিয়া দেউতা, ভালে আছানে? মোক ইমানখিনি কষ্ট দিয়াৰ পিছত এতিয়া সুধিছে মই ভালে আছো নে নাই? মই জানো মই ভুল কৰিছোঁ। মই তোমাৰ সন্মান শেষ কৰি দিলোঁ। মোক ক্ষমা কৰি দিয়া দেউতা, কিন্তু মই জানি বুজি এইবিলাক কৰা নাই। মই বাধ্যত পৰিহে এইবোৰ কৰিবলগীয়া হ'ল। হ'ব, এতিয়া তন্দা কথা কৰি একো লাভ নাই। এইবিলাক কৰিবলৈকে মই তহঁতক ডাঙৰ দীঘল কৰিছিলোঁ, ইমান শিক্ষা দীক্ষা দিছিলোঁ। এতিয়াৰ পৰা তুমি যেনেকৈ কোৱা মই তেনেকৈ চলিম দেউতা, মোক ক্ষমা কৰি দিয়া। তহঁতৰ নিজৰ জীৱনৰ সিদ্ধান্তবিলাক নিজে নিজে ল'লি। জীৱনত যেনেকুৱা ধৰণে কৰ্মবিলাক কৰিলি তাৰ ফল ভোগ কৰিবই লাগিব। এতিয়া মই ক্ষমা কৰোঁ বা নকৰোঁ তোৰ কৰ্মফলটো আৰু সলনি নহয়। হ'ব প্ৰভাত, তাইক আৰু তই অভিশাপ নিদিবি। তাই নিজৰ দুখ নিজে উপলব্ধি কৰি ক্ষমা খুজিবলৈ আহিছে। তাকেইতো, যি হ'ল হৈ গ'ল, সেইবোৰ পাহৰাৰ বাহিৰে এতিয়াতো আৰু আন উপায় নাই। আৰু গুণ, তোৰ যদি পলাশৰ লগত ভালেই আছিল তইতো আমাৰ আগত ক'ব পাৰিলিহেঁতেন। আমিতো তহঁতৰ ভালৰ বাবেহে চিন্তা কৰিলোহেঁতেন। তোৰ মনৰ কথাবোৰ মাত্ৰ এবাৰ আমাক খুলি কোৱা হ'লে ইমান ডাঙৰ ঘটনাটোতো নহ'লহেঁতেন। সেইখিনিতে মোৰ ভুল হৈ গ'ল মা। এতিয়া পলাশ ক'ত আছে? বাহিৰতে আছে, আহিবলৈ বেয়া পাইছে। যা ভিতৰলৈ মাতি আহ, বাহিৰত তেনেকৈ ৰৈ থাকিব নালাগে। মা! কি হ'ল গুণগুণ, এনেকৈ কিয় চিঞৰিছে? সপোন এটা দেখিছিলোঁ। সপোন? অঁ,
ঘৰলৈ গৈছিলোঁ। মাহঁতক ক্ষমা খুজিলোঁ। মা, দেউতা, জেঠাই সকলোৱে আমাক ক্ষমা কৰি দিছে। কি? অঁ, ক্ষমা কৰি দিছে। সেইবোৰ সপোন হয়। সপোন আৰু দিঠকৰ মাজত বহুত পাৰ্থক্য আছে। ইমান সহজতে আমাক কোনেও ক্ষমা কৰি নিদিয়ে। নাই নাই, কৰিব, ক্ষমা কৰি দিব। অসম্ভৱ। এতিয়া শুই থাকা। মিছামিচি সপোনৰ কথাবোৰ চিন্তা কৰি থাকি একো লাভ নাই। শুই থাকা। মা দেউতাৰ বাৰু এবাৰো মোলৈ মনত নপৰেনে? নিশ্চয় পৰিব, কিয় নপৰিব? তাকে, কথাবোৰ যদি মই দেখা সপোনটোৰ দৰে হ'লহেঁতেন। মই মাক জানো, মায়ে মোক পাহৰিব নোৱাৰে। কিন্তু দেউতাই জানো কথাবোৰ সহজতে মানি ল'ব। ৰঞ্জুন, গুড মৰ্ণিং। গুড মৰ্ণিং। তোমাৰ আৰু পেকিং কৰিবলগীয়া আছে যদি সোনকালে পেকিং কৰি লোৱা। আমি আজিয়ে গুৱাহাটীলৈ যাম। আজিয়ে? অঁ, মই গুৱাহাটীত তোমাৰ থকাৰ ব্যৱস্থা কৰি দিছোঁ। মই গৈ আছোঁ। ঠিক আছে, ঠিক আছে। গুণগুণ, তুমি ইয়াত বহি আছা। মই ভিতৰত গোটেইখন বিচাৰি ফুৰিছোঁ। আৰু তোমাৰ আজি হৈছে কি? মনটো বেয়া যে? যোৱা ৰাতি সপোনটো দেখাৰ পৰা মোৰ মনটো ভাল লাগি থকা নাই। বাৰে বাৰে মা দেউতাৰ মুখখনকে মনলৈ আহি আছে। তাকেই, মা দেউতাকনো কোনে পাহৰিব পাৰে? মা দেউতাৰ বাৰু এবাৰো মোলৈ মনত নপৰেনে? নিশ্চয় পৰিব, কিয় নপৰিব? তাকে, কথাবোৰ যদি মই দেখা সপোনটোৰ দৰে হ'লহেঁতেন। মই মাক জানো, মায়ে মোক পাহৰিব নোৱাৰে। কিন্তু দেউতাই জানো কথাবোৰ সহজতে মানি ল'ব। মই যেতিয়াই যাওঁ, মায়ে মোক আদৰি ল'ব বুলি মই জানো। এতিয়া সপোনটোৰ কথা বাদ দিয়া। মা দেউতাই আমাক আদৰি লয় নলয় সেইটো পিছৰ কথা। কিন্তু তেওঁলোকৰ জীৱনত আমি যি কাম কৰিলোঁ, তেওঁলোকে যে আমাক সহজভাৱে ক্ষমা কৰি দিব, তাক লৈহে মোৰ চিন্তা হৈছে। বাৰু, মই এতিয়া সেইফালৰ পৰা আহোঁগৈ। বছে ফোন কৰিছে। অফিচৰ কাম চোৱা চিতা কৰিবলৈ বা মোক সহায় কৰি দিবলৈ অফিচত এজন মানুহ এপইণ্ট কৰিছে। তাকে ছাৰে কৈছে গুৱাহাটীত এটা ভাড়া ৰুম চাই দিবলৈ। অঁ, অফিচলৈ অহা যোৱা কৰোঁতে তোলে এটা সদায় দেখোঁ। সেইকাৰণে ভাবিছোঁ আজি গৈ এবাৰ ৰুমটো চাই আহোঁ। বছেনো গুৱাহাটীলৈ আহি আৰু ক'ত ভাড়া ৰুম চাই থাকিব? এই কামখিনি অন্তত মই কৰি থৈ দিব পাৰিলে বছে ভাল পাব। ঠিকে আছে, যোৱা। ঠিক আছে, মই আহিছোঁ। মই এতিয়াহে গম পাইছোঁ আচলতে মই কিমান মূৰ্খ। তই সকলোবোৰ কথা জানিও মনে মনে আছ, আৰু মই আচলতে দাদাই দাদাই তোক মই চাই আছোঁ। তই বৌয়েৰক পাই ঘৰখনলৈ পিঠি দিলি, গৃহস্থকো ফাঁকি দিব পৰা হলি। তোমালোকৰ মতে আমাৰ ঘৰৰ প্ৰধান সমস্যাটো হৈছে ৰঞ্জু। ধৰি লোৱা মই ঘৰৰ সমস্যাটো আঁতৰ কৰিবলৈ গুৱাহাটীলৈ যাওঁ। মা ৰঞ্জু এতিয়াৰ পৰা গুৱাহাটীত থাকিব, মই তাইক থ'বলৈ যাওঁ। ঘৰৰ সমস্যাটো আঁতৰত থাকিলে আই হোপ কাৰো একো প্ৰব্লেম নহ'ব। জানো তই কি কৰিব খুজিছ? মোৰ হ'লে ভয়হে লাগিছে। ভয় নকৰিবা মা, তুমি চিন্তা কৰিবলগীয়াকৈ তেনেকুৱা একো নাই। এতিয়া সমস্যাবোৰ আঁতৰ হ'ল যেতিয়া তুমি দাদাৰ লগত ভালকৈ কথা পাতা, যাতে সি তোমাক এৰি সেইগৰাকীৰ ওচৰলৈ যাব নোৱাৰে। আৰু সেইগৰাকীয়ে সদায় অকলে অকলে থাকি যি পাব লাগে, যি হেৰুৱাব লাগে সময়ত গম পাই থাকিব।